So hello and a very good evening everyone. আজি আপোনালোকৰ 5th of July 2024 যোনটো APSC যোনটো মেইনছ এক্সাম হ'ব আপোনাৰ 26 27 তাৰিখৰ তাৰ APSC CC যোনটো কম্বাইন্ড কম্পিটিটিভ এক্সাম হয় এডমিট কাৰ্ড ওলাইছে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে যদি ডাউনলোড কৰা নাই আৰু পৰীক্ষা যেনেকৈ আছে তেনেকৈ হ'ব এজ পাৰ শিডিউল আৰু গুৱাহাটীতে হ'ব ভেনিউ আৰু আশা কৰিছোঁ আপোনালোকৰ প্ৰিপাৰেশ্যন চলি আছে ভালকৈ চ' এটা আমাৰ ভিউৱাৰৰ একচুৱেলি তেখেতে এটা সাজেষ্ট কৰিছিলে যে কমিটিজ আৰু কমিশনছখিনি ইম্পৰ্টেণ্ট যোনবিলাক আছে GS2 কাৰণে আপোনালোকৰ দৰকাৰ হয় প্লাছ যিকোনো আনচাৰত আপোনালোকৰ ৱে ফৰৱাৰ্ডত ৰিকমেণ্ডেশ্যনছ দিওঁতে সেইবিলাকৰ দৰকাৰ হয় কমিটি বা কমিশনছবিলাকৰ ৰিপৰ্টছখিনি ইম্পৰ্টেণ্ট ৰিপৰ্টবিলাক ঠিক আছে চ' সেইকাৰণে মই লৈ আহিলোঁ এই ভিডিঅ'টো চ' যদি আপোনালোকে ভাল পাইছে ভিডিঅ'ছবিলাক চাই থাকিব লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছসকলৰ লগত আৰু বেলেগ অন্যান্য আপোনালোকৰ APSC বা তাৰ বাহিৰেও যোনবিলাক আপোনালোকৰ আসাম গভৰ্ণমেণ্টৰ যোনবিলাক এক্সাম হয় তাৰ কাৰণে মই ভিডিঅ'ছ আনি থাকোঁ আপোনালোকে গোটেইখিনি বস্তু ৰেগুলাৰলি ফ'ল' কৰিব পাৰে চেনেলটো ঠিক আছে তাৰ উপৰিও আমি দুটা কোৰ্চ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে জানে এটাটো আনচাৰ ৰাইটিং চলি আছে আপোনালোকৰ সেইটো এতিয়া 13 তাৰিখে শেষ হ'ব আৰু এটা আপোনাৰ আগষ্টৰ 1 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব য'ত আপোনাৰ APSC যোনখিনি প্ৰিপাৰেশ্যন কৰি আছে অহা বছৰ পৰীক্ষা দিব প্ৰিলিমছৰ কাৰণে সিহঁতে জইন কৰিব পাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব যদি ভাল পায় আপোনালোকে কোৰ্চটো লৈ ল'ব পাৰে মোৰ লগত কথা পাতি পেলাই মোক হোৱাটছএপ কৰিব পাৰে ফোন নম্বৰটো মোৰ দিয়া আছে আৰু যদি কিবা ডিটেইলছ জানিব বিচাৰে মোক সুধিব পাৰে মই আপোনালোকক হোৱাটছএপৰ থ্ৰুৱেদি গোটেইখিনি বস্তু কৈ দিম তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' GS2 আপোনালোকৰ কমিটিজ এণ্ড কমিশনছখিনি ঠিক আছে চ' প্ৰথম কমিশনছ যদি আমি চাওঁ প্ৰথম কমিটিজ ইয়াত মিক্স আছে গোটেইখিনি কমিটি হওক কমিশনছ হওক চ' প্ৰথম যদি চাওঁ আমি নলিনী ৰঞ্জন চৰকাৰ কমিটি এখন ফৰ্ম হৈছিলে 1945ত আৰু এই কমিটিখনে আপোনালোকৰ ৰিকমেণ্ড কৰিছিলে IITছবিলাকক এষ্টাব্লিছ কৰিবলৈ কাৰণে ইণ্ডিয়াত আৰু একৰ্ডিংলি যদি চাই IIT খড়গপুৰ যোনখন ৱেষ্ট বেংগলত আছে ৱাজ দ্য ফাৰ্ষ্ট IIT টু বি ছেট আপ ইন ইণ্ডিয়া নেক্সট যদি চাই নেহৰু ৰিপৰ্ট 1928ৰ য'ত আপোনালোকে জানে যে কনষ্টিটিউশ্যন ৰিফৰ্মছ আনিবলৈ কাৰণে প্ৰপ'জ কৰিছিলে ছেল্ফ গভৰ্ণমেণ্টছ আৰু আপোনালোকৰ ফেডাৰেল ষ্ট্ৰাকচাৰটো অৰ্গেনাইজ কৰিবলৈ কাৰণে ৰিপৰ্টখনত ৰিকমেণ্ডেশ্যনছ দিছিলে নেক্সট যদি চাই চাপ্ৰু ৰিপৰ্ট হয় 1945ৰ য'ত আপোনালোকৰ ইণ্টিগ্ৰেশ্যনৰ কথা কৈছিলে প্ৰিন্সলি ষ্টেটছবিলাকক ইউনিয়ন অফ ইণ্ডিয়াৰ লগত ঠিক আছে 1945তে আহিছে তেতিয়া আমি ইণ্ডিপেণ্ডেঞ্চ পোৱা নাছিলোঁ বাট এই ৰিপৰ্টখনত কৈছিলে যে আপোনালোকে ইণ্ডিয়ান যোনটো ইউনিয়ন হয় তাত আপোনাৰ প্ৰিন্সলি ষ্টেটছখিনি ইণ্টিগ্ৰেট কৰিব লাগে চ' এই বিশেষকৈ চাপ্ৰু কমিটি ৰিকমেণ্ডেশ্যনটো আপুনি ইউজ কৰিব পাৰে when you are writing some answer related to integration of India post independence ঠিক আছে post independence integration ওপৰত কেতিয়াবা বা ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যনৰ ওপৰত আহে তেতিয়া আপোনালোকে চাপ্ৰু কমিটি ৰিকমেণ্ডেশ্যনছটো লিখিব পাৰে ঠিক আছে তাৰপিছত চৰ্দাৰ পেটেল কমিটি অন ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন 1948ৰ হয় এইখনো লিখিব পাৰে আপোনালোকৰ আৰু এই পাৰ্টিকুলাৰ যদি চাই কমিটি ৰিকমেণ্ডেশ্যনছৰ কাৰণে আপোনালোকৰ ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্ট 1956খন আহিছিলে য'ত আপোনালোকৰ ষ্টেটছবিলাক ৰিঅৰ্গেনাইজ কৰা হৈছিলে ঠিক আছে অন লিংগুইষ্টিক বেচিছ তাৰপিছত 1948ৰ আপোনালোকে জানে ধাৰ কমিশ্যন এখন আছিলে ধাৰ কমিশ্যনখনৰ যদি চাই ধাৰ কমিশ্যনে আপোনালোকৰ যোনটো জালিয়ানৱালা বাগ মেছাকাৰ হৈছিলে তাৰ ইনভেষ্টিগেশ্যন কৰিছিলে আৰু কিছুমান একশ্যনছ ল'বলৈ কাৰণে ৰিকমেণ্ড কৰিছিলে এগেইনষ্ট জেনেৰেল ডায়াৰ যোনে এই কাণ্ডটো কৰিছিল ঠিক আছে তাৰপিছত শ্বাহ কমিশ্যন 1977ৰ হয় আপোনালোকৰ চ' শ্বাহ কমিশ্যনে যদি চাই আপোনালোকে কিয় কনষ্টিটিউট কৰিছিলে এতিয়া চাওক আপোনালোকে জানে চাগে ইমাৰ্জেঞ্চি আমাৰ যোনটো ডিক্লেয়াৰ হৈছিল নেশ্যনেল ইমাৰ্জেঞ্চি 1975-77 এই দুবছৰত চ' যোনে ধৰক আপোনালোকৰ এই ইমাৰ্জেঞ্চিৰ লগত জড়িত হয় সেই মানুহখিনিক মানে যোনে এই ইমাৰ্জেঞ্চিটো যিহেতুকে কি হ'ল আপোনালোকৰ আনটাইমলি দিয়া হৈছিলে চ' সেইটো কাৰণে কি হ'ল ৰিকমেণ্ড কৰিছিলে এই কমিশ্যনখনে টু টেক একশ্যন এগেইনষ্ট দ'জ হু আৰ ৰেছপনচিবল ফৰ দিছ ইমাৰ্জেঞ্চি ঠিক আছে মণ্ডল কমিশ্যন 1979ৰ হয় মণ্ডল কমিশ্যনৰ আপোনালোকে জানে OBC কোটা যোনটো আমি পাইছোঁ মণ্ডল কমিশ্যনৰ কাৰণে পাইছোঁ বিকজ মণ্ডল কমিশ্যনে এক্সামিন কৰিছিলে ছ'চিঅ' এণ্ড ইকনমিক বেকৱাৰ্ডনেছ অফ ভেৰিয়াছ কাষ্ট এণ্ড কমিউনিটিজ এক্ৰছ ইণ্ডিয়া এণ্ড ৰিকমেণ্ডেড কোটাজ ইন পাব্লিক ছাৰ্ভিচেছ ঠিক আছে চ' মণ্ডল কমিশ্যনখন ইম্পৰ্টেণ্ট হয় তাৰপিছত চৰকাৰীয়া কমিশ্যন আপোনালোকে জানেই চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনৰ লগত জড়িত হয় 1983 আৰু ইট ছাজেষ্টেড ছাম মেজাৰ্ছ টু ইম্প্ৰুভ ফেডাৰেলিজম ইন ইণ্ডিয়া তাৰপিছত যোনখন আপোনালোকৰ পুঞ্চি কমিশ্যন হয় 2007ত আহিছিলে এইখনে আপোনালোকৰ চেণ্ট্ৰেল ষ্টেট ৰিলেশ্যনৰ কাৰণে কিছুমান ৰিফৰ্মছ আনিবলৈ কাৰণে কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিল তাৰপিছত জাষ্টিছ ভাৰ্মা কমিটি যদি চাই 2012ৰ নিৰ্ভয়া যোনটো কেছ হৈছিলে আপোনালোকে জানে চ' নিৰ্ভয়া কেছৰ পিছত আপোনালোকৰ জাষ্টিছ ভাৰ্মা কমিটি ৰিকমেণ্ড কৰিছিলে যে আপোনালোকৰ যোনবিলাক ক্ৰিমিনেল লজ আছে তাত কিছুমান লুপ হোলছ আছিলে এই লুপ হোলছখিনিক এমেণ্ড কৰিবলৈ কাৰণে ৰিকমেণ্ডেশ্যনছ দিছিলে আৰু কৈছিলে যে পানিছমেণ্টবিলাক কি হয় এনহেঞ্চ পানিছমেণ্ট দিয়া কথা কৈছিলে ফৰ ছেক্সুৱেল অফেন্সেছ ঠিক আছে এনহেঞ্চ পানিছমেণ্ট মানে কি হয় যোনবিলাক আপোনালোকৰ পানিছমেণ্ট টাৰ্মছ আছে তাক বঢ়াবলৈ কৈছিলে ঠিক আছে ক'ৰবাত যদি 7 বছৰ আছে তাইক লাইফ টাইম ইম্প্ৰিজনমেণ্ট কৰিব কৈছিলে তেনেকুৱা কিছুমান ৰিকমেণ্ডেশ্যনছ কৰিছিলে বাই দ্য জাষ্টিছ ভাৰ্মা কমিটি অফ 2012 তাৰপিছত ৰংগনাথ মিশ্ৰা কমিশ্যন আছে আপোনালোকৰ 2007ৰ
আৰু এই কমিশ্যনখনে আপোনালোকৰ ৰিলিজিয়াছ আৰু লিংগুইষ্টিক মাইনৰিটিজৰ কাৰণে আপোনালোকৰ মানে যোনবিলাক ছ'চিয়েলি এণ্ড বেকৱাৰ্ড এডুকেশ্যন বেকৱাৰ্ড ক্লাছেছো আছে সিহঁতৰ কাৰণে মানে আপোনালোকৰ কিছুমান মেজাৰ্ছ ৰিকমেণ্ড কৰিছিলে ঠিক আছে তাৰপিছত আপোনালোকৰ 2000 চনত আহিছিলে যাক আমি এম.এন. ভেংকটচলিয়া কমিশ্যন বুলিও কওঁ চ' এইখনত যদি চাই এই কমিশ্যনখনে ৰিকমেণ্ড কৰিছিলে টু এছেছ দ্য ফাংচনিং অফ দ্য কনষ্টিটিউশ্যন আৰু ৰিকমেণ্ড কৰিছিলে কিছুমান চেঞ্জেছ ইন দ্য ছ'চিঅ' ইকনমিক এণ্ড পলিটিকেল চেনেৰিঅ' ঠিক আছে তাৰপিছত 2013ত আপোনালোকৰ আকৌ এই যোনটো নিৰ্ভয়া কেছ হৈছিলে তাৰ আকৌ জাষ্টিছ বাৰ্মা কমিটিৰ কথা মই কৈছিলোঁ এমেণ্ড কৰিব কৈছিলে নীতি আয়োগ 2015ত আহিছে আপোনালোকে জানে কিয় ফৰ্ম কৰিছিলে আপোনালোকৰ টু ফ'কাছ অন কোঅপাৰেটিভ ফেডাৰেলিজম ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লখিনি এটেইন কৰিবলৈ কাৰণে এণ্ড টু ফষ্টাৰ ইনোভেশ্যন 15 ফাইনেন্স কমিশ্যন আপোনালোকৰ 2017ত আহিছিলে আৰু জানে আপোনালোকে যে আৰ্টিকল 280 আণ্ডাৰত আপোনালোকৰ ফাইনেন্স কমিশ্যনছবিলাক এষ্টাব্লিছ কৰা হয় ঠিক আছে চ' ৰিকমেণ্ড কৰিছিলে ফৰ ডিষ্ট্ৰিবিউশ্যন অফ দ্য নেট প্ৰচিডছ অফ টেক্সেছ আমি পিছত ডিছকাছ কৰিম ফাইনেন্স কমিশ্যনৰ ডিটেইলছত আপোনালোকক কৈছিলোঁ আগৰ ভিডিঅ'টোত এটা মই নেশ্যনেল যোনবিলাক বডি জানিছিলোঁ তাত মই কৈছিলোঁ যে ফাইনেন্স কমিশ্যনৰ ৰোল কি হয় টু ডিষ্ট্ৰিবিউট দ্য টেক্সেছ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেট লোধা কমিশ্যন 2015ৰ হয় তাত আপোনালোকৰ যোনটো স্পট ফিক্সিঙৰ কথা আছিলে এণ্ড বেটিং স্কেণ্ডেল এটচেট্ৰা এইবিলাক যোনবিলাক IPL লগত ৰিলেটেড হয় তাত BCCI কিছুমান ৰিফৰ্মছ আনিবলৈ কাৰণে ৰিকমেণ্ড কৰিছিলে লোধা কমিশ্যন অফ লোধা কমিটি যোনটো ৰিকমেণ্ড কৰিছিলে 2015ত কৰিছিলে অশোক মেহতা কমিটি আপোনালোকে জানেই 1977 ডেট ইজ ৰিলেটেড 3 টিয়াৰ যোনটো পঞ্চায়তী ৰাজ ছিষ্টেম হয় তাৰ লগত জড়িত ৰাজমন্নাৰ কমিটিও যদি চাই ৰাজমন্নাৰ কমিটি 1969ত আছিলে যোনে বেংক নেশ্যনেলাইজেশ্যনৰ কথা কৈছিলে ঠিক আছে চ' বেংকৰ যোনবিলাক নেশ্যনেলাইজেশ্যন হৈছিলে আপোনালোকে জানে সেইটো কিহৰ কাৰ ৰিকমেণ্ডেশ্যনত হৈছিলে অন দ্য ৰিকমেণ্ডেশ্যন অফ ৰাজমন্নাৰ কমিটি অফ 1969 তাৰপিছত MB শাহ কমিটি 2011ৰ MB শাহ কমিটি আপোনালোকে ক'ত লিখিব পাৰে যেতিয়া ইলিগেল মাইনিং বা মাইনিঙৰ যোনবিলাক ইছ্যু আছে চেলেঞ্জেছ তাৰ লিখিব পাৰে যে MB শাহ কমিটি যোনটো ৰিকমেণ্ড কৰিছে 2011ত চ' সেই ৰিকমেণ্ডেশ্যনছখিনি এটা দুটা পঢ়ি ল'ব পাৰে আপোনালোকে চ' সেই ৰিকমেণ্ডেশ্যনছখিনি ইউজ কৰি পেলাই বেলেগ বেলেগ ষ্টেটে বেলেগ বেলেগ ষ্টেট স্পেচিফিক কিছুমান লজ আনিব পাৰে ঠিক আছে 2007ত মাধৱ মেনন কমিটি আহিছিলে আৰু ৰিকমেণ্ড কি কৰিছিলে ৰিফৰ্মছ ইন লিগেল এডুকেশ্যন এণ্ড লিগেল প্ৰফেশ্যন ইন ইণ্ডিয়া ৱাঞ্চ কমিটি আহিছিলে আপোনাৰ 1971ত জাষ্ট মনত ৰাখিলে হ'ল সব ইম্পৰ্টেণ্ট নহয় কমিটিজ ঠিক আছে যেনেকৈ জাষ্ট এটা এটা কিৱৰ্ডত মনত ৰাখি থ'ব যে স্পাই ক্ৰনিকল কেছ যোনটো আছিলে আৰু ইপছনাইজৰ এক্টিভিটিজ হয় তাৰ লগত কিছুমান ইনভেষ্টিগেশ্যন জড়িত আছিলে তাত কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে এন মালহোত্ৰা কমিটি যদি চাই IRDAI লগত জড়িত হয় আপোনালোকে জানে ইঞ্চুৰেঞ্চ ৰেগুলেটৰী ডেভেলপমেণ্ট অথৰিটি অফ ইণ্ডিয়া যোনটো হয় IRDAI তাৰ কিছুমান ছেক্টৰেল ৰিফৰ্মছ আনিবলৈ কাৰণে ৰিকমেণ্ড কৰিছিলে ভেংকট স্বামী কমিশ্যন 1996ৰ ইয়াত যদি চাই দিছ কমিশ্যন ইজ ৰেছপনচিবল ফৰ ইনভেষ্টিগেটিং দ্য ছিকিউৰিটি স্কেম ইন দ্য ইণ্ডিয়ান ষ্টক মাৰ্কেট ঠিক আছে ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ যোনবিলাক আপোনালোকৰ ছিকিউৰিটি স্কেমছ হৈছিলে বহুতখিনি আপোনালোকে জানেই চাগে ইকনমিক পঢ়িছে চ' সেই ছিকিউৰিটি স্কেমছবিলাক যোনটো 1996ত হৈছিলে সেই ছিকিউৰিটি স্কেমছখিনিৰ ওপৰত ইনভেষ্টিগেট কৰিবলৈ কাৰণে এই কমিশ্যনখন ফৰ্ম কৰা হৈছিলে নেক্সট কেলকাৰ কমিটিৰ কথা যদি চাওঁ ডাইৰেক্ট এণ্ড ইনডাইৰেক্ট টেক্স ৰিফৰ্মছ যোনবিলাক আছিলে সেইটো ছাজেষ্ট কৰিছিলে 2002ত আহিছিলে PV ৰাজমন্নাৰ কমিটিৰ কথা যদি চাওঁ 1987ত আহিছিলে উইচ এক্সামিন দ্য ডিমাণ্ড ফৰ এ ছেপাৰেট তেলেংগানা ষ্টেট 2014ত আপোনালোকে জানে যে তেলেংগানা ষ্টেটখন ফৰ্ম হৈছিলে আন্ধ্ৰপ্ৰদেশৰ পৰা বাইফাৰ্কেট কৰা হৈছিলে কিন্তু এখন বহুত আগতে এখন কমিটি এষ্টাব্লিছ কৰি লৈছিলে যোনে অলৰেডি ৰিকমেণ্ডেশ্যন দিয়ে থৈছিলে ঠিক আছে যে আন্ধ্ৰপ্ৰদেশৰ পৰা তেলেংগানাখন ছেপাৰেট কৰিব লাগে বহৰা কমিটি যদি চাই 1993 এইটো আপুনি ইউজ কৰিব পাৰে যেতিয়া আপোনালোকে পলিটিকেল নেক্সাছৰ কথা লিখে পলিটিচিয়ান আৰু ক্ৰিমিনেলৰ যোনবিলাক নেক্সাছ আছে ইণ্ডিয়াত চ' ষ্টাডি কৰিছিলে সিহঁতে কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে BN শ্ৰীকৃষ্ণ কমিটিৰ কথা আপোনালোকে জানে যে ইয়াত এক্সামিন কৰিছিলে দ্য ডিমাণ্ড ফৰ ছেপাৰেট তেলেংগানা ষ্টেট ঠিক আছে জাষ্ট লাইক PV ৰাজমন্নাৰ কমিটিও আছে আপোনালোকৰ 1987 2010তো আকৌ এখন কমিটি বহিছিলে ঠিক আছে আৰু তাৰ একৰ্ডিংলি বেচিছতে আপোনালোকৰ দুখন কমিটিৰ ৰিকমেণ্ডেশ্যনছত কি হৈছিলে আপোনালোকৰ তেলেংগানা 2014ত এষ্টাব্লিছ হৈছিল গোস্বামী কমিটি যদি চাই 1993 গোস্বামী কমিটি আপোনাৰ কি কৰিছিলে দে ষ্টাডিড দ্য ইকনমিক চিটুৱেশ্যন আছাম এণ্ড ৰিকমেণ্ডেড মেজাৰ্ছ ফৰ দ্য ডেভেলপমেণ্ট অফ আছাম ফজল আলী কমিশ্যন 1953 আছিলে যোনটো আপোনালোকৰ ৰিকমেণ্ড কৰিছিলে জানকী বল্লভ পটনায়ক কমিটি 2005 আছিলে আপোনালোকৰ যোনটো NG ৰেগা আছিলে আপোনালোকৰ এতিয়া MG ৰেগা কওঁ আমি হয়নে মহাত্মা গান্ধী যোনটো আপোনালোকৰ ৰুৰেল এমপ্লয়মেণ্ট জেনেৰেশ্যন এক্ট হয় চ' তাৰ ইমপ্লিমেণ্টেশ্যনত কিছুমান মানে ইছ্যুজ আছিলে সেইখিনিকে ৰিভিউ কৰিছিলে ঠিক আছে নেক্সট চলিয়া কমিটি যোনটো হয় 1991ত ইট ষ্টাডিড দ্য ইকনমিক ৰিফৰ্মছ এণ্ড লিবাৰেশ্যন কমিটি কস্তুৰী ৰঞ্জন কমিটি বহুতেই ইম্পৰ্টেণ্ট হয় আপোনালোকে জানে কস্তুৰী ৰঞ্জন কমিটিৰ কাৰণে আপোনালোকৰ কি হৈছিলে আপোনালোকৰ NEP আহিছিলে হয়নে 2020 যোনখন NEP আহিছিলে ইটছ বেছড অন কস্তুৰী ৰঞ্জন কমিটি ৰিকমেণ্ডেশ্যনছ অ'কে নেক্সট যদি আমি চাওঁ RM লোধা কমিটি
ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ আনিবলৈ কৈছিলে BCCI স্পট ফিক্সিং এণ্ড এইবিলাক বেটিঙৰ ওপৰত আছিলে শ্যাম বেনিগল কমিটি কথা যদি চাওঁ 2016 ইটছ সাজেষ্টেড ৰিফৰ্মছ ইন দ্য ফাংচনিং অফ দ্য চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম চাৰ্টিফিকেশ্যন CBFC Ajit Doval Committee 2014 আহিছিলে which studied examined the border infrastructure and management so etu apnalke ইয়াৰ ৰিকমেণ্ডেশ্যনছ খিনি লিখিব পাৰে Ajit Doval Committee ৰিকমেণ্ডেশ্যনছ খিনি আপোনালোকে GS3 ত আপোনালোকৰ বৰ্ডাৰ যোনটো বা সিকিউৰিটি ইণ্টাৰনেল সিকিউৰিটি পইণ্ট অফ ভিউ পৰা আপোনালোকে Ajit Doval Committee ৰিকমেণ্ডেশ্যনছ লিখিব পাৰে ফৰ বৰ্ডাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড মেনেজমেণ্ট তাৰপিছত TSR সুব্ৰমণ্যম কমিটি 2016 আহিছিলে যোনে আপোনালোকৰ UGC ফাংচনিঙৰ ওপৰত অলপ চাইছিলে আৰু এফিচিয়েঞ্চিবিলাকৰ ষ্টাডি কৰিছিলে আৰু হায়েষ্ট এডুকেশ্যনৰ কাৰণে কি কি ৰিফৰ্মছ আনিব লাগে সেইবিলাক সাজেষ্ট কৰিছিলে ঠিক আছে তাৰপিছত ৰংগাৰাজন কমিটি 2008 হয় ফাইনেন্সিয়েল ইনক্লুজনৰ লগত ৰিলেটেড কিছুমান ইছ্যুজ আছিলে এইবিলাক চেক কৰিছিলে NK সিং কমিটি 2003 হয় NK সিং কমিটি আমি এনেও লিখোঁ FRBM এক্ট যেতিয়া আমি পঢ়োঁ 2003 so FRBM মানে ফিস্কেল ৰেছপন্সিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট এখন আহিছে so 2003 তে আহিছিলে আপোনালোকৰ FRBM এক্ট so NK সিং কমিটি ৰিকমেণ্ডেশ্যনতে আপোনালোকৰ FRBM এক্টখন এষ্টাব্লিছ হৈছিলে ঠিক আছে তাৰপিছত বিজয় কেলকাৰ কমিটি 2015 ত আহিছিলে এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকে যোনখিনি ইম্পৰ্টেণ্ট হয় মই ষ্টাৰ দি গৈছোঁ চ' PPPs বিলাকৰ ওপৰত আছিলে এইটো ঠিক আছে চ' দে হেড ৰেগুলেটেড এ ফ্ৰেমৱৰ্ক অৰ ফৰ্মুলেটেড ফ্ৰেমৱৰ্ক ফৰ ৰেগুলেটিং দ্য PPPs ইন ইণ্ডিয়া তাৰপিছত ৰাজিন্দা সচ্চাৰ কমিটি ইম্পৰ্টেণ্ট হয় আপোনালোকৰ ছ'চিঅ' ইকনমিক এণ্ড এডুকেশ্যন ষ্টেটাছ অফ মুছলিমছ মাইনৰিটিজৰ কাৰণে আপুনি যদি চাই এইটো ৰাজিন্দা সচ্চাৰ কমিটি ৰিকমেণ্ডেশ্যনছখিনি লিখিব পাৰে তাৰপিছত AP শ্বাহ কমিটি যোনটো হয় আপোনালোকৰ 2015 ইট এক্সামিন দ্য ইছ্যু অফ ইম্প'জিশ্যন অফ মেট অন ফৰেইন ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছ বিমল জালান কমিটি 1996 হয় বেংকিং ৰিফৰ্মছৰ ওপৰত জড়িত তাৰপিছত ৰঘুৰাম ৰাজন কমিটি আপোনালোকৰ ইণ্ডিয়া ফাইনেন্সিয়েল ছেক্টৰ ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে আনিছিলে ৰঘুৰাম ৰাজন কমিটি 2008 YV ৰেড্ডি কমিটি কথা যদি চাওঁ আমি ইট এছেছ দ্য ষ্টেবিলিটি এণ্ড এফিচিয়েঞ্চি অফ দ্য ফাইনেন্সিয়েল ছেক্টৰ 2009 আহিছিলে ঠিক আছে তাৰাপুৰ কমিটিখন ইম্পৰ্টেণ্ট হয় আপোনালোকৰ ইকনমিক্সৰ পইণ্ট অফ ভিউ পৰা ইট ৰিকমেণ্ডেড এই তাৰাপুৰ কমিটিখনে ৰিকমেণ্ড কৰিছিলে দ্য প্ৰচেছ অফ কেপিটেল একাউণ্ট কনভাৰ্টিবিলিটি সেইকাৰণে এইখন কমিটি ইম্পৰ্টেণ্ট হয় মনত ৰাখিব ৰংগাৰাজন কমিটি 1998 আকৌ আহিছিলে উইচ এক্সামিন দ্য বেংকিং ছেক্টৰ ৰিফৰ্মছ তাৰপিছত আবিদ হুছেইন কমিটি 1980 PDS ছিষ্টেমটো ফাংচনিঙৰ ওপৰত আছিলে সুৰেশ তেণ্ডুলকাৰ কমিটি 2005 যোনে এষ্টিমেট পভাৰ্টি এষ্টিমেশ্যনৰ কাৰণে সুৰেশ তেণ্ডুলকাৰ কমিটিৰ এটা মেথডলজি মানে এটা নিয়ম এটা মেথডলজি বুলি কয় তাক দ্য প্ৰচেছ অফ এষ্টিমেটিং পভাৰ্টি সেই মেথডলজিটো ৰিভিউ কৰিছিলে এই কমিটিখনে ঠিক আছে সেইকাৰণে ইম্পৰ্টেণ্ট হয় তাৰপিছত ৱাগুল কমিটি আছিলে 2000 বেংকিঙৰ ফাংচনিঙৰ ওপৰত চাইছিলে তাৰপিছত অজিত ৰানাডে যোনটো আমাৰ কমিটি হয় সিহঁতে আপোনালোকৰ আৰ্বান কোঅপাৰেটিভ বেংকছখিনি ডেভেলপ কৰিবলৈ কাৰণে ছাজেষ্ট কৰিছিলে কিছুমান মেজাৰ্ছ সেইকাৰণে ইম্পৰ্টেণ্ট হয় নচিকেত মোৰ কমিটি যোনটো হয় ইট ৰিকমেণ্ডেড কম্প্ৰিহেনচিভ ফাইনেন্সিয়েল ছাৰ্ভিচেছ তাৰপিছত সন্থানাম কমিটি আপোনালোকে জানেই CBI যোনটো ফৰ্ম হৈছে সন্থানাম কমিটি সিহঁতৰ ৰিকমেণ্ডেশ্যনছতো হৈছিলে আৰু 1962 এই কমিটিখনে কিছুমান আপোনালোকৰ ইনভেষ্টিগেশ্যন কৰিছিলে অন কৰাপশ্যন চাৰ্জেছ এগেইনষ্ট দ্য পাব্লিক ছাৰ্ভেণ্টছ দেন উই হেভ দ্য নৰসিমহা কমিটি 1991 ঠিক আছে যোনে আপোনালোকৰ ৰিকমেণ্ড কৰিছিলে ফাইনেন্সিয়েল ছেক্টৰ ৰিফৰ্মছ লিডিং টু এষ্টাব্লিছমেণ্ট অফ নিউ প্ৰাইভেট ছেক্টৰ বেংকছ তাৰপিছত সুব্বাৰাও কমিটি অন স্মল ছেভিংছ 2007 হয় বিজয় কেলকাৰ কমিটি অলৰেডি মই কৈছোঁ 2015 যোনে PPP ওপৰত কৈছিলে য়শৱন্ত সিনহা কমিটি 2003 ঠিক আছে উইচ ইজ ৰেছপন্সিবল ফৰ FRBM তাৰপিছত PJ পটনায়ক কমিটি আছিলে আপোনালোকৰ গভাৰ্নেন্স ইন পাব্লিক বেংকৰ লগত দীপক পাৰিক ইম্পৰ্টেণ্ট হয় 2007 যোনে ৰিকমেণ্ডেশ্যন কৰিছিলে কমিটিখনে অন ফাইনেন্সিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ তাৰপিছত ৰাজৱাৰী কমিটি আছে আপোনালোকৰ 1997 ফৰেক্স মেনেজমেণ্টৰ লগত জড়িত তাৰপিছত ৰাজিন্দা সচ্চাৰ কমিটি হয় আপোনালোকৰ এডুকেশ্যন ষ্টেটাছ অফ মুছলিমছ শান্তা কুমাৰ কমিটিৰ কথা যদি চাওঁ FCI ফাংচনিঙৰ ওপৰত সিহঁতে কিছুমান ষ্টাডি কৰিছিলে শান্তা কুমাৰ কমিটিৰ ৰিকমেণ্ডেশ্যনছখিনি ইম্পৰ্টেণ্ট হয় কস্তুৰী ৰংগন কমিটিৰ কথা আপোনালোকে জানে 2017 আহিছিলে যোনে ফৰ্মুলেট কৰিছিলে NEP 2020 যোনটো আপোনাৰ NEP চলি আছে এনেইতো আপোনালোকে জানে যে আগতে আপোনালোকৰ 1968 ফাৰ্ষ্ট NEP আহিছিলে তাৰপিছত 1986 আহিছিলে আৰু জাষ্ট এই নাম্বাৰটো চেঞ্জ কৰি দিলোঁ 60 to 86 বনাই দিব আৰু বাকী 2020 চ' 2020 যে NEP আহিছে ইটছ বেছড অন দ্য ৰিকমেণ্ডেশ্যনছ অফ দ্য কস্তুৰী ৰংগন কমিটি অফ 2017 তাৰপিছত RV গুপ্তা কমিটি আছিলে ওপৰত ৰিফৰ্মছৰ ওপৰত ৰিকমেণ্ডেশ্যনছ কৰিছিলে 1998 হয় পুৰণি হয় মায়াৰাম কমিটি 2013 হয় যোনে আপোনালোকৰ FDI ডেফিনেশ্যন দিছিলে ঠিক আছে ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট কি হয় তাৰ ডেফিনেশ্যন দিছিলে সুমিত বোস কমিটি 2020 আহিছিলে which recommended compensation under the GST এতিয়া ষ্টেটবিলাকৰ যোনবিলাক আপোনালোকৰ লছ হৈছে GST অহাৰ কাৰণে তাৰ GST কম্পেনচেশ্যন যোনটো আপোনালোকৰ চেছ আপোনালোকে জানে চাগে GST কম্পেনচেশ্যন চেছ এটা আছে একৰ্ডিংলি ষ্টেটছবিলাকে যোনবিলাক লছ কৰিছে আপোনালোকৰ GST অহাৰ কাৰণে
ষ্টেটছক যাতে মানে সিহঁতে কম্পেনচেট কৰিব পাৰে তাৰ কাৰণে এটা GST কম্পেনচেশ্যন চেছ নামৰ এটা ফাণ্ডো আছে তাৰপিছত টাপানাৰী কমিটি আছিল 2019 যোনে আপোনাৰ ফিনটেক কোম্পানীজবিলাক ষ্টাডি কৰিছিলে তাৰ ৰেগুলেশ্যনৰ ওপৰত তাৰপিছত অৰবিন্দ সুব্ৰমণিয়ান কমিটি আছিলে 2017 which provided recommendations on the structure and rates under the GST মাধৱ ৰাও কমিটি 2003 হয় ৰেভিনিউ ডেফিচিট ষ্টেটছৰ কমাবলৈ কাৰণে সিহঁতে কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে কাৰণে মাধৱ ৰাও কমিটিটো ইম্পৰ্টেণ্ট হয় অৰবিন্দ পানাগ্ৰিয়া যোনটো কমিটি হয় পভাৰ্টি এষ্টিমেশ্যন 2014 সিহঁতেও জাষ্ট লাইক আপোনালোকৰ যোনটো সুৰেশ তেণ্ডুলকাৰ কমিটি আছিলে ছেইম ইয়াত সিহঁতেও মেথডলজি কিছুমান উলিয়াইছিলে ফৰ এষ্টিমেটিং পভাৰ্টি ইন ইণ্ডিয়া চ' অৰবিন্দ পানাগ্ৰিয়া ইম্পৰ্টেণ্ট হয় অৰবিন্দ পানাগ্ৰিয়া আৰু এটা ইম্পৰ্টেণ্ট আছে ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰ পইণ্ট অফ ভিউৰ পৰা যদি চাই মানে আই মিন ৰেলৱে ইনফ্ৰাষ্ট্ৰাকচাৰ ক'ব পাৰে বা ৰেলৱে অভাৰঅল যদি ৰিষ্ট্ৰাকচাৰিঙৰ কথা আমি কওঁ অৰবিন্দ পানাগ্ৰিয়া কমিটি 2015 কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে ফৰ ৰিষ্ট্ৰাকচাৰিং দ্য ইণ্ডিয়ান ৰেলৱেজ তাৰপিছত উই হেভ দ্য সুখময় চক্ৰৱৰ্তী কমিটি অফ 1985 which are related to এই কমিটিখনে কি কৰিছিলে কিছুমান ইছ্যু পলিচি ইকনমিক ৰিফৰ্মছ এইখিনি ষ্টাডি কৰিছিলে পুৰণি হয় কাৰণ দৰকাৰ নাই মন্টেক সিং আহলুৱালিয়া কমিটি 2004 হয় যোনে আপোনালোকৰ ৰিকমেণ্ডেশ্যনছ দিছিলে অন MSME ঠিক আছে এইকাৰণে এইটো ইম্পৰ্টেণ্ট হয় ৰিকমেণ্ডেশ্যনছখিনি নামটো মনত ৰাখিলেও বহুত হয় আৰু এই লাইনটো মনত ৰাখি দিলেও হ'ব মই যোনটো দি গৈছোঁ ইমান ডিটেইলছত গোটেই ৰিপৰ্টবিলাক পঢ়ি থাকিব নালাগে কমিটি কি কি কৰিছিলে এটা লাইনতে আপোনালোকে এনেকৈ মানে মনত ৰাখিব চেষ্টা কৰিব যাতে এক্সামত লিখিব পাৰে যে এই কমিটিখনে 2004 কিছুমান ভাল আই মিন কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে যোনটো ফ'ল' কৰিব পাৰে গভৰ্ণমেণ্টে ঠিক আছে তাৰপিছত নাৰায়ণ কমিটি আছে 2003 যোনে কৰ্পৰেট গভাৰ্নেন্সৰ ওপৰত কিছুমান আই মিন ষ্টাডি কৰিছিলে কিছুমান ইছ্যুজ আৰু কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে ৰামচন্দ্ৰন কমিটি 1996ৰ যোনটো পাব্লিক ছেক্টৰ ডি ইনভেষ্টমেণ্ট হয় তাৰ ওপৰত কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে 1996ৰ হয় অ'কে দেন উৰ্জিত পাটেল কমিটি যোনখন হয় আপোনালোকৰ 2014ত সিহঁত এই কমিটিখনে ৰিকমেণ্ডেশ্যনছ দিছিলে অন মন্ট্ৰী পলিচি ফ্ৰেমৱৰ্ক ভাগৱতী কমিটি 2005ৰ এইটো ইম্পৰ্টেণ্ট হয় বিকজ ইট ৰিকমেণ্ডেড ছাম ছাজেশ্যনছ ফৰ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ ইন ইণ্ডিয়া জাষ্টিছ ৱাধৱা কমিটি যদি কওঁ ৱাধৱা কমিটি কি কৰিছিলে ইনভেষ্টিগেটেড 2002ত আহিছিলে দে হেড ইনভেষ্টিগেটেড কৰ্পৰেট ফ্ৰডছ এণ্ড ৰিকমেণ্ডেড প্ৰিভেণ্টিভ মেজাৰ্ছ ঠিক আছে অশোক দলৱাই কমিটি ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কম্পিটিশ্যনৰ পইণ্ট অফ ভিউৰ পৰা কম্পিটিশ্যন পলিচি যোনবিলাক আছে আপোনালোকৰ কম্পিটিশ্যন কমিশ্যন এক্ট আপোনালোকে জানেই কম্পিটিশ্যন কমিশ্যন এক্ট যোনখন আহিছিলে চ' এইখন এই অশোক দলৱাই কমিটি ৰিকমেণ্ডেশ্যনছৰ কাৰণে আহিছিলে তাৰপিছত MB শ্বাহ কমিটি মই অলৰেডি কৈছিলোঁ আগতে 2011 কিছুমান ৰিপিট হৈছে বস্তু ঠিক আছে তাৰপিছত চক্ৰৱৰ্তী কমিটি 1985ৰ যোনে ইণ্ডাষ্ট্ৰিয়েল লাইচেঞ্চিঙৰ ওপৰত কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে সিনহা কমিটি 1993 ইঞ্চুৰেঞ্চ ছেক্টৰৰ কিছুমান ৰিফৰ্মছৰ কথা কৈছিলে আৰু মুদগল কমিটি 2014ৰ যোনে IPL স্পট ফিক্সিঙৰ ওপৰত কৈছিলে চ' দিছ আৰ ছাম অফ দ্য কমিটিজ এণ্ড কমিশ্যনছ যোনবিলাক আমি চালোঁ এতিয়া আমি আছাম স্পেচিফিকখিনি চাওঁ আহক চ' প্ৰথম কমিটি যদি আমি চাওঁ আছাম স্পেচিফিক MP বেজবৰুৱা কমিটি MP বেজবৰুৱা কমিটি কি কৰিছে এটা চাওক যোনখন আমাৰ আছাম একৰ্ড আছিলে 1985ৰ তাৰ এটা ক্লজ 6 হয় আপোনালোকে জানে ক্লজ 5 আৰু ক্লজ 6 ইম্পৰ্টেণ্ট হয় চ' তাৰে ক্লজ 6 যোনটো হয় চ' ক্লজ 6ত কিছুমান তাৰ মানে ইমপ্লিমেণ্ট কেনেকৈ কৰিব তাৰ কিছুমান ৰিকমেণ্ডেশ্যনছ দিছিলে ঠিক আছে চ' MP বেজবৰুৱা কমিটি মানে ডিটেইলছত ক্লজ 6টো ষ্টাডি কৰিছিলে আৰু তাক কেনেকৈ ইমপ্লিমেণ্ট কৰিলে ভাল হ'ব চ' ইয়াত মই অকণ ডিটেইলছত লৈছোঁ টাৰ্মছ অফ ৰেফাৰেঞ্চ ফৰ দ্য কমিটি কি কৰিছিলে যে কমিটি প্ৰথম কথা আপুনি বুজি লওক যে MP বেজবৰুৱা কমিটি যদি চাই দে হেড এক্সামিন দ্য ইফেক্টিভনেছ অফ একশ্যনছ টেকেন চিন্স 1985ৰ আগত কি হৈছিলে ঠিক আছে সেইবিলাক ষ্টাডি কৰিছিলে কমিটিয়ে কি কৰিছে হেল্থ ডিছকাশ্যনছ with various stakeholders যেনেকৈ social organizations হওক legal constitutional experts হওক eminent persons হওক from the field of art culture literature conservationist economist linguist and sociologist সকলৰ লগত ডিছকাশ্যন কৰিছিলে কমিটি কি কৰিছিলে will assess the appropriate level of reservation of seats in the Assam Legislative Assembly and local bodies কমিটি কি কৰিছিলে ষ্টাডি কৰিছিলে বেলেগ বেলেগ আপোনালোকৰ কেনেকৈ মানে আপোনালোকৰ আছাম লেজিসলেটিভ এছেম্বলি মানে আল্টিমেটলি ডিলিমিটেশ্যন কেনেকৈ কৰিব পাৰি ছিটছবিলাকৰ আৰু লোকেল বডিজৰ পঞ্চায়তৰ হওক বা ষ্টেট লেজিসলেচাৰ হওক সেইবিলাক চাইছিলে আৰু কিছুমান কমিটিয়ে মেজাৰ্ছ ছাজেষ্ট কৰিছিলে টু প্ৰটেক্ট দ্য আছামিজ এণ্ড আদাৰ ইণ্ডিজিনিয়াছ মানে খিলঞ্জীয়া যোনবিলাক লেংগুৱেজেছ হয় আমাৰ ঠিক আছে ইণ্ডিজিনিয়াছ লেংগুৱেজেছ হয় আৰু আছামিজ কমিউনিটিক কেনেকৈ প্ৰটেক্ট কৰিব লাগে তাৰ কিছুমান মানে ছাজেশ্যনছ কিছুমান দিছিলে দ্য কমিটি হেড ৰিকমেণ্ডেড দ্য এপ্ৰপ্ৰিয়েট লেভেল অফ ৰিজাৰ্ভেশ্যনছ ইন এমপ্লয়মেণ্ট চ' আমাৰ অসম চৰকাৰত অসমীয়া মানুহৰ কাৰণে কিছুমান ৰিজাৰ্ভেশ্যনছ দিয়াৰ কথা ৰিকমেণ্ড কৰিছিলে ঠিক আছে এইবিলাক আপোনালোকে লিখিব পাৰে আনচাৰ MP বেজবৰুৱা কমিটি ৰিকমেণ্ডেশ্যনছখিনি যে ৰিজাৰ্ভেশ্যনছ ইন এমপ্লয়মেণ্ট ফৰ আছামিজ পিপল খিলঞ্জীয়া মানুহৰ কাৰণে এইটো দিবলৈ কৈছিলে দ্য কমিটি মে ছাজেষ্ট এনি আদাৰ measures as may be necessary to preserve, protect and promote cultural, social, linguistic identity and heritage of the Assamese people. ঠিক আছে চ' একৰ্ডিংলি যদি চাই আপোনালোকে ক্লজ 6
মেমৰেণ্ডাম অফ সেটেলমেণ্ট অফ দ্য আসাম একৰ্ড যোনটো চাইন হৈছিলে 15 আগষ্ট 1985 তাৰ ক্লজ 6 টো ইয়াত দি দিয়া আছে দিছ ইজ দ্য ক্লজ 6 ক্লজ 6ত কি লিখা আছিলে আমাৰ আসাম যোনখন একৰ্ড হয় অসম চুক্তি তাত লিখা আছিলে কনষ্টিটিউশ্যন লেজিসলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ সেফগাৰ্ডছ as may be appropriate shall be provided to protect, preserve and promote the cultural, social, linguistic identity and heritage of the Assamese people. ঠিক আছে আৰু যদি চাই আপোনালোকৰ এই যোনখন হাই লেভেল কমিটি হয় HLC বুলি লিখিছে এখন কাৰ আণ্ডাৰত আহিব আপোনালোকৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছৰ এটা নৰ্থ ইষ্ট ডিভিজন আছে তাৰ আণ্ডাৰত আপোনাৰ এই হাই লেভেল যোনখন কমিটি হয় এখন এষ্টাব্লিছ কৰিছিলে ঠিক আছে চ' মনত ৰাখিব নামটো MP বেজবৰুৱা কমিটি নেক্সট যদি চাওঁ আমি বিপ্লৱ শৰ্মা কমিটিৰ কথা আপোনালোকে জানে এইখনো আপোনালোকৰ MHA প্ৰথমতে চাওক MP বেজবৰুৱা কমিটিখন বনাইছিলে তাত কিছুমান বস্তু ধৰক চৰকাৰে একচেপ্ট কৰিলে কিছুমান নকৰিলে তাৰপিছত আকৌ বিপ্লৱ কুমাৰ শৰ্মা কমিটি এখন বনাইছিলে সেম ক্লজ 6ৰ ইমপ্লিমেণ্টেশ্যনৰ কাৰণে ঠিক আছে আৰু যদি চাই একচুৱেলি এখন বনাইছিলে কিহৰ কাৰণে 2019 যেতিয়া আমাৰ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট কা যোনখন হয় সেইখন পাছ হৈ গ'ল তেতিয়া কি হ'ল আপোনালোকৰ বহুতখিনি প্ৰটেষ্ট গভৰ্ণমেণ্টে দেখা পাইছিলে অসম চৰকাৰে চ' সেইকাৰণে কি হ'ল বিপ্লৱ শৰ্মা কমিটিখন আকৌ এষ্টাব্লিছ কৰিছিলে টু ৰিষ্টাডি ক্লজ 6 যে কি ইছ্যুজ আছে কেনেকৈ আমি ক্লজ 6টো ভালকৈ ইমপ্লিমেণ্ট কৰিব পাৰোঁ চ' আকৌ এখন কমিটি ছেট আপ কৰিছিলে আৰু একৰ্ডিংলি আপুনি যদি চাই কিছুমান ৰিকমেণ্ডেশ্যনছ ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বিপ্লৱ কুমাৰ শৰ্মা কমিটি প্ৰথম কথা হ'ল দে হেড ডিফাইন দ্য মানে অসমীয়া কাক কয় চ' এই বস্তুটো মানে ক্লিয়াৰ কৰিবলৈ কাৰণে ক্লিয়াৰলি ডিফাইন কৰিবলৈ সিহঁতে লৈছিলে দায়িত্ব ঠিক আছে অসমীয়া মানে খিলঞ্জীয়া যোনবিলাক মানুহ হয় সিহঁতৰ কাৰণে ৰিজাৰ্ভেশ্যন চিট ৰিজাৰ্ভেশ্যনৰ কথা কৈছিলে ইন দ্য পাৰ্লিয়ামেণ্ট হওক ষ্টেট এছেম্বলি হওক লোকেল বডিজ হওক ঠিক আছে ইনফেক্ট যদি চাই ইট ৰিকমেণ্ডেড ক্ৰিয়েটিং এন আপাৰ হাউচ লেজিসলেটিভ কাউন্সিল বনোৱাৰ কথা কৈছিলে হু চিটছ উইল বি ৰিজাৰ্ভ ফৰ আছামিজ পিপল দেখিছেনে এইবিলাক আপুনি লিখিব পাৰে এক্সামত যে বিপ্লৱ শৰ্মা কমিটি ৰিকমেণ্ড কৰিছিলে টু ক্ৰিয়েট এন আপাৰ হাউচ মানে আমাৰ যেনেকৈ ৰাজ্যসভা আছে আপাৰ হাউচ তেনেকৈ আমাৰ ষ্টেটতো ষ্টেট লেজিসলেটিভ কাউন্সিল হ'ব ঠিক আছে তাত ৰিজাৰ্ভ কৰিব গৈছিলে চিটছ অনলি ফৰ আছামিজ পিপল আৰু ৰিপৰ্ট অলছ' 6 কোটাছ ইন গভৰ্ণমেণ্ট জবছ অসমীয়া মানুহৰ কাৰণে মানে খিলঞ্জীয়া মানুহৰ কাৰণে আপোনাৰ গভৰ্ণমেণ্ট জবছত ৰিজাৰ্ভেশ্যনৰ কথা ৰিকমেণ্ড কৰিছিলে তাৰপিছত কৈছিলে যে ৰেগুলেশ্যন অফ আউটচাইডাৰ্ছ যোনবিলাক আপোনালোকৰ বাহিৰৰ পৰা আহিছে সেই মানুহখিনি এণ্ট্ৰিটো ৰখাবলৈ কাৰণে দেয়াৰ শুড বি ইমপ্লিমেণ্টেশ্যন অফ এন ইনাৰ লাইন পাৰ্মিট ৰেজিম ইন দ্য ষ্টেট যেনেকৈ আপোনালোকৰ জানে নৰ্থ ইষ্টৰ ষ্টেটছত ILP আছে বাকীবিলাক ষ্টেটত অৰুণাচলত হওক অসমত নাই খালি ৰাইট চ' ইনাৰ লাইন পাৰ্মিটৰ কথা কৈছিলে যে এই কমিটিখনে কৈছিলে যে আমাৰ ILP ৰেজিমটো অসমতো ষ্টাৰ্ট কৰিব লাগে চ' ILP ইজ এ চিষ্টেম এতিয়া ILP কি হয় ILP ইজ এ চিষ্টেম in which a special permit is required by the people from other regions of India যদি ইনফেক্ট বাহিৰতো বাদেই দিয়ক যদি বেলেগ এখন ষ্টেটৰ পৰাও আহে আমাৰ অসমত সোমাবলৈ কাৰণে দে হেভ টু টেক দ্য ILP চ' সেইটো বস্তু ৰিকমেণ্ড কৰিছিলে বাট এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই ILP যদি বৰ্তমান আমি চাওঁ নৰ্থ ইষ্টৰ এইকেইখন ষ্টেট মণিপুৰ অৰুণাচল নাগালেণ্ড আৰু মিজোৰামত ILP চিষ্টেমটো চলি আছে আৰু কিছুমান কথা কৈছিলে বিপ্লৱ কুমাৰ শৰ্মা কমিটিয়ে যেনেকৈ ৰিপৰ্ট টক্স এবাউট দ্য ইছ্যুজ ৰিলেটেড টু লেণ্ড ৰাইটছ লিংগুইষ্টিক কালচাৰেল এণ্ড ছ'চিয়েল ৰাইটছ এণ্ড প্ৰটেকশ্যন অফ ষ্টেটছ ৰিচোৰ্চেছ এণ্ড বায়'ডাইভাৰ্চিটি চ' বায়'ডাইভাৰ্চিটিটোত বিপ্লৱ শৰ্মা কমিটিৰ ৰিকমেণ্ডেশ্যনছ বহুত জেগাত লিখিব পাৰে লেণ্ড ৰাইটৰ লগত ৰিলেটেড কুৱেশ্যন আহক আৰ্ট এণ্ড কালচাৰ ৰিলেটেড আহক ছ'চিয়েল জাষ্টিছৰ লগত ৰিলেটেড আহক বায়'ডাইভাৰ্চিটি এনভাইৰমেণ্টৰ লগত আহক আপোনালোকৰ বিপ্লৱ শৰ্মা কমিটিৰ ৰিকমেণ্ডেশ্যনছ লিখিব পাৰে ঠিক আছে এতিয়া ইছ্যুজ ইনভলভ কি ইছ্যুজ আছিলে সেইটো সময়ত একৰ্ডিং টু ৰিকমেণ্ডেশ্যনছ পিপল হু মাইগ্ৰেটেড between 1951 and 1971 including large sections of post-partition refugees would be Indian citizens under the Assam Accord হয় নে because Assam Accord আপোনালোকৰ এটা ফিক্সড ডেট দিয়া আছিলে 1971 31st March I think এবাৰ চাই ল'ব ডেটটো চ' তাৰ আগৰ যোনখিনি আহিছে 1951 মানে আফটাৰ ইণ্ডিপেণ্ডেঞ্চটো 1971 চ' ইয়াত এই কমিটি ৰিকমেণ্ড কৰা মতে কি কৰিছে যে যোনটো আপোনালোকৰ আছাম একৰ্ডৰ আণ্ডাৰ যোনখিনি ধৰক আপোনালোকৰ ক্লজ মানে আছে সেইখিনি মানে অনুসৰি কৰিছে গোটেই বস্তুখিনি চ' NRCত সিহঁত ধৰক আপডেট কৰাৰ কথা কৈছিলে এতিয়া কৈছিলে যে কিন্তু ইহঁতেতো মানে ধৰক এতিয়া ৰিকমেণ্ডেশ্যনছৰ মতে কি হয় সিহঁতে ৰিফিউজি ষ্টেটাছত আছে পষ্ট পাৰ্টিশ্যন আহিছে ঠিক আছে চ' ইণ্ডিয়ান চিটিজেনছ হিচাপেতো সিহঁতে ধৰক পাই যাব চিটিজেনশ্বিপ এপ্লাই কৰিলে বাট কৈছে সিহঁতে আছামিজ পিপল কিন্তু আপুনি তাত আনিব নোৱাৰে সিহঁতক ঠিক আছে এইটো ভাল কথা কৈছিলে যে চিটিজেনশ্বিপ দি দিয়ক সিহঁতক 1951 পৰা 71 মাজত যোনবিলাক আহিছে লাহে লাহে গ্ৰেজুৱেলি প্ৰচেছিং কৰি NRC আপডেট কৰি ঠিক আছে কিন্তু ইণ্ডিয়ান চিটিজেন হিচাপে সিহঁতে পাব কিন্তু অসমীয়া বুলি সিহঁতক খিলঞ্জীয়া অসমীয়া এটা বেলেগ আমি এতিয়া চব খিলঞ্জীয়া অসমীয়া বুলি ক'লে কি হয় এটা বেলেগ এটা আমি মানে লাইক বেলেগ এটা মানে আপুনি ক'ব পাৰে যে ইটছ লাইক ছামথিং ডিফাৰেণ্ট ৰাইট খিলঞ্জীয়া বুলি ক'লে নিজৰে ভাল লাগে মনটো চ' খিলঞ্জীয়া ৱৰ্ডটোৱে হ'ল ইণ্ডিজিনিয়াছ মানে এটা থকা
জেগাত থকা এইখিনি মানুহ বাহিৰৰ পৰা আহি সেটেল হোৱা সো এই ঠিক আছে সো এই খিলঞ্জীয়া ৱাৰ্ডটো হেতু বুজায় এতিয়া যদি চাই কৈছিলে যে সিহঁতক 1951 পৰা 1971 ভিতৰত আহাখিনিক সিটিজেনশিপ দি দিয়ক ইণ্ডিয়ান সিটিজেনশিপ বাট সিহঁতক আছামিজ পিপলৰ আণ্ডাৰত টানিব ঠিক আছে সিহঁতক ডিফাইন সিহঁতে ধৰক এনেকুৱা হ'ব পাৰে সিহঁতক সুবিধা পাবলৈ কাৰণে চৰকাৰী চাকৰি পাবলৈ কাৰণে ৰিজাৰ্ভেশ্যন পাবলৈ কাৰণে সিহঁতে নিজকে অসমীয়া মানুহ বুলি ক'ব পাৰে সো সেই বস্তুটোৰ কথা কৈছিলে যে উই হেভ টু মেক মানে কিছুমান চেফগাৰ্ডছ ল'ব লাগিব ইনফেক্ট যোনবিলাক ইষ্ট বেংগল মাইগ্ৰেণ্টছ আছিলে যোনবিলাক আপোনালোকৰ 1951 আগত আহিছিলে they would be considered Assamese ঠিক আছে 1951 আগত যদি আহিছে they can be considered as Assamese মানে চাওক কাৰণ কিয় বিপ্লৱ শৰ্মা কমিটি প্ৰথম মূল উদ্দেশ্যটো কি আছিলে অসমীয়া কোন হয় এইটো ডিফাইন কৰিবলৈ কাৰণে সো বিপ্লৱ শৰ্মা কমিটিয়ে কৈছিলে কোনোবা যদি 1951 আগত আহিছে অসমত যদি আছে সিহঁতে লাগিলে আপোনাৰ ইষ্ট বেংগলৰ মাইগ্ৰেণ্ট হওক 1951 আগত আহিলে সিহঁতক অসমীয়া বুলি ক'ব পাৰি ঠিক আছে কিন্তু 1951 পৰা 71 ভিতৰত যদি সিহঁতে আহিছে তেতিয়া সিহঁতক অসমীয়া ক'ব নোৱাৰি ইণ্ডিয়ান সিটিজেনশিপ দিব পাৰে বাট অসমীয়া ক'ব নোৱাৰে আৰু আপুনি জানে চাগে যে আসাম একৰ্ডৰ মতে আপোনালোকৰ সেই যোনটো কাট অফ ডেট হয় মাৰ্চৰ 1971 তাৰ পিছত যদি আপোনালোকে আহে সেই সিটিজেনশিপ মানে সেইখিনি 2014 লৈকে যোন আহিছে গোটেইখিনিকে কি কৰিব লাগিব ডিপোৰ্ট কৰাৰ কথা আছিলে ঠিক আছে বাট এতিয়া যিহেতুকে আপোনালোকে জানে CAA মতে 2019 CAA মতে কি হয় আপোনালোকৰ 2014 লৈকে যোনখিনি আহিছে সেইখিনি গোটেইখিনি যদি মানে আই মিন সেই কাণ্ট্ৰিখনত মাইনৰিটি আছিলে যেনেকৈ হিন্দু যদি হয় শিখ হয় বা বাকী যোনবিলাক ধৰ্মৰ হয় মানে মুছলিমছবিলাকক বাদ দি পেলাই সো সেই গোটেইখিনিকে সিটিজেনশিপ দিয়া হ'ব সো সেইকাৰণে একচুৱেলি ক্লজ 6ৰ লগত সেইটো ক্লেছ হৈছিলে ঠিক আছে আৰু এইটো আপোনালোকে জানে চাগে সুপ্ৰিম কোৰ্টত এতিয়াও পিটিশ্যন দি থৈছে চলি আছে তাত কেছ এনিৱেজ তাৰপিছত কৈছে যে দেৰ ইজ নো মেকানিজম টু প্ৰুভ দেট এ পাৰ্চন হেজ বিন ইন আছাম প্ৰায়ৰ টু 1951 এইটো এটা চেলেঞ্জ আছিলে ইনফেক্ট 1951 NRC ইজ নট এভেইলেবল ইন সেভেৰেল পাৰ্টছ অফ দ্য ষ্টেট এণ্ড দ্য কাৰেণ্ট NRC being made uses 1971 as the cutoff so this is the issue so এইটো আপনি চ্যালেঞ্জ হিচাপে লিখিব পাৰে বিপ্লৱ শৰ্মা কমিটিৰ কিছুমান অসুবিধাও আছিলে যেনেকৈ 1951 আগত কাক আপুনি অসমত কোন আহিছিলে কেনেকৈ আপুনি গম পাব ৰাইট আৰু NRC 51 NRC খনো আমাৰ মানে সেভাৰেল পাৰ্টছত টুকুৰা টুকুৰিকৈ আছে মানে ক'ব পাৰে অসম নাই বুলি ক'ব পাৰে অসমত সেইটো কাৰণে কি হৈছিলে এবাৰ যোনটো আপোনালোকৰ NRC আপডেট হৈছিলে তাত 1971 কাট অফ ডেট হিচাপে ইউজ কৰা হৈছিলে দিছ ইজ এ প্ৰব্লেম ৱে ফৰৱাৰ্ডত আপুনি লিখিব পাৰে যে দ্য কি এণ্ড লিগেল কনষ্টিটিউচনেল ইছ্যু ডেট নিডছ টু বি কনচিডাৰ্ড ইজ ৱেডাৰ দ্য ডেফিনেশ্যন অফ আছামিজ অৰ বেংগলী অৰ পাঞ্জাবী অৰ তামিল ডিফাইন হিজ অৰ হাৰ ইণ্ডিয়াননেছ এণ্ড এন ইণ্ডিয়ান চিটিজেনশ্বিপ চ' এইটো বস্তু ক্লিয়াৰ কৰিব কৈছিলে যে যোনটো অসমীয়াৰ ডেফিনেশ্যন হয় আৰু ইণ্ডিয়ান ডেফিনেশ্যন হয় এতিয়া অসমীয়া ইণ্ডিয়ান হয় এট দ্য ছেইম টাইম বেংগলী বুলি ক'লে পাঞ্জাবী তামিল বাকী যোনবিলাক আছে সেইবিলাকতো ইণ্ডিয়ানে হয় কিন্তু এতিয়া অসমীয়াক যোনটো আপোনাৰ ক্লিয়াৰ কাট ডেফিনেশ্যন কৰিছে যে 1951 আগত আহিলে অসমীয়া আৰু 51 পৰা 71 ভিতৰত আহাখিনি ইণ্ডিয়ান হয় চ' এই বস্তুটোৰ কথা কৈছিলে যে এই বস্তুটো কনচিডাৰ কৰিব লাগে যে তাৰ কিছুমান লিগেল আৰু কনষ্টিটিউচনেল ইছ্যুজ ক্ৰিয়েট হ'ব পাৰে নেকি আৰু ছেকেণ্ড definition of Assamese is connected to NRC process as Assam Accord cannot be reviewed in isolation of one clause or other ঠিক আছে so it was like বিপ্লৱ কুমাৰ শৰ্মা যোনটো কমিটি হয় তাৰ ৰিকমেণ্ড মুনিৰাম শইকীয়া কমিটি recommended the elementary education a fundamental right এটা আমি জানো যে elementary education কি হয় it's a fundamental right so মুনিৰাম শইকীয়া কমিটি অলৰেডি এইটো ৰিকমেণ্ড কৰি দিছিলে এইটো বহুত আগৰ হয় 1992 most probably আপুনি চেক কৰিব ডেটটো কিন্তু ইমান দৰকাৰী নহয় জাষ্ট সুধি দিব পাৰেতো সেইকাৰণে মই মানে বেলেগ এক্সামবিলাকত মানে এডিআৰ ইনত সেইবিলাকক সুধি দিব পাৰে চ' এইটো জড়িত হয় এলিমেণ্টাৰী এডুকেশ্যনৰ লগত উইচ হেড টু বি মেড এ ফাণ্ডামেণ্টেল ৰাইট অ'কে নেক্সট যদি চাই হৰিশংকৰ ব্ৰহ্ম কমিটি এখন আছিলে আপোনাৰ উইচ কিহৰ কাৰণে কনষ্টিটিউট কৰা হৈছিলে ফৰ ছাজেষ্টিং মেজাৰ্ছ ফৰ এমেণ্ডিং দ্য আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন যোনখন আছিলে আপোনালোকৰ 1886 চ' 1886 এখন আপোনালোকৰ colonial era আপোনাৰ এখন law regulation আছিলে which is known as the Assam Land and Revenue Regulation 1886 so কিহৰ কাৰণে এখন মানে ৰিভিউ কৰিবলগীয়া হ'ল ঠিক আছে এমেণ্ডমেণ্ট কৰিবলৈ কাৰণে কি কৰে গভৰ্ণমেণ্টে কিছুমান কমিটি বনাই সিহঁতে ৰিভিউ কৰি ৰিকমেণ্ডেশ্যনছ দিয়ে তাৰপিছত পাব্লিক মানুহৰো কিছুমান ছাজেশ্যন লয় তাৰপিছত কেবিনেটে একৰ্ডিংলি ডিচাইড কৰি প্ৰপ'জ কৰে বিল এখনৰ ফৰ্মত আনিব পিছত এখন এক্ট হয় এক্ট অহাৰ পিছত আকৌ কিছুমান ৰুলছ বনায় সেই এক্টখন ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে চ' এতিয়া যোনখন আপোনালোকৰ অলৰেডি এটা ৰেগুলেশ্যনছ আছিলে দ্য আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন 1886 তাক ৰিভিউ কৰিবলৈ কাৰণে কিহৰ কাৰণে ৰিভিউ কৰিব বিচাৰিছিলে চাওক ৰিজনটো হ'ল বিকজ ফৰ প্ৰটেকশ্যন অফ লেণ্ড ৰাইটছ অফ দ্য ইণ্ডিজিনিয়াছ পিপল অফ আছাম চ' এই হৰিশংকৰ ব্ৰহ্ম কমিটিখনে কি ৰিকমেণ্ডেশ্যনছ কৰিছিলে চাওক প্ৰথমতে গভৰ্ণমেণ্ট অফ আছাম শ্বুড অপেন এ স্পেচিয়েল ব্ৰাঞ্চ আণ্ডাৰ দ্য গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট ঠিক আছে সেইটো কৈছিলে চিল অফ কৰিব কৈছিলে কমপ্লিটলি বৰ্ডাৰ্ছবিলাক আমাৰ অসমৰ বাকী ষ্টেটছ ইণ্টাৰ ষ্টেট হওক বা ইণ্টাৰ কাণ্ট্ৰি হওক ঠিক আছে তাৰপিছত যদি চাই BSFৰ বাহিৰেও
কিছুমান পেৰামিলিটাৰী ফ'ৰ্চেছ আমাৰ বৰ্ডাৰ্ছবিলাকত লগাব কৈছিলে বিকজ এটেন্স কোনা কৈছিলে য'ত আপোনালোকৰ বহুত হাই লেভেল অফ কৰাপশ্যন কৰা হয় BSF যোনবিলাক জৱানছবিলাক আছে সিহঁতৰ লগত ঠিক আছে সেইকাৰণে মিক্স কৰি ৰাখিব কৈছিলে যাতে মানে BSF CRPF আসাম ৰাইফলছ ITBP আসাম পুলিচ যদি সকলো মিলি থাকে ঠিক আছে কোঅৰ্ডিনেটেড ৱেত কাম কৰে তেতিয়া ইটোৱে সিটোক চেক কৰি ৰাখিব পাৰিব ঠিক আছে যাতে কোনো মানে কৰাপশ্যন কৰিব নোৱাৰে ঠিক আছে নেক্সট কৈছিলে যে কমপ্লিট বেন কৰি দিব লাগে অফ ট্ৰান্সফাৰ অফ লেণ্ড এনি ফৰ্ম ফ্ৰম চিটিজেন্স টু নন চিটিজেন্স ঠিক আছে নেক্সট কৈছিলে যোনবিলাক চৰ এৰিয়া হয় আমাৰ তাৰ এডমিনিষ্ট্ৰেশ্যনৰ কথা কৈছিলে তাৰপিছত কৈছিলে ইভিকশ্যন অফ এনক্ৰ'চমেণ্ট অফ অল ক্লাছেছ অফ লেণ্ড অফ আসাম যেনেকুৱাই ক্লাছৰ লেণ্ড হওক আপোনাৰ চ' ঠিক আছে গোটেই লেণ্ডবিলাকৰ মানে এনক্ৰ'চ কৰি থকা হয় আপোনালোকে জানেই ইলিগেল ইমিগ্ৰেণ্টছবিলাকৰ চ' সেই কমপ্লিট ইভিকশ্যন কৰিব কৈছিলে হৰিশংকৰ ব্ৰহ্ম কমিটিয়ে ৰিকমেণ্ড কৰিছিলে তাৰপিছত মডিফিকেশ্যন কৰিব দিছিলে অফ দ্য এক্সিষ্টিং লেণ্ড ল যোনবিলাক আছে নতুন লেণ্ড ল আনিব কৈছিলে তাৰপিছত এনচিয়ৰ ইমপ্লিমেণ্টেশ্যন অফ দ্য লেণ্ড ৰিফৰ্মছ তাৰপিছত ৱাইপ আউট দ্য কালচাৰ অফ হেবিচুৱেল ইণ্ডোলেঞ্চ এণ্ড ডিপেণ্ডেঞ্চ অন দ্য ইলিগেল বাংলাদেশীজ মানে কৈছিলে যে যোনবিলাক আপোনালোকৰ ইলিগেল বাংলাদেশী আছে ঠিক আছে সিহঁতে কি কৰে আমাৰ মাজতে থাকে ধৰক আপোনাৰ কাম কৰি থাকে বা কিবা কিবি কামত ধৰক আপোনালোকৰ সিহঁতে নহ'লেও আমাৰ বহুত কাম নহয় বাট সেই যোনটো আমাৰ থিংকিং হয় যোনটো আমাৰ যোনটো লাইক মানে থট প্ৰচেছ হয় যে আমি সিহঁতে নহ'লে আমি একো কাম কৰিব নোৱাৰোঁ সেই বস্তুটোৰ পৰা কমপ্লিটলি মানে মানুহক ওলাই আহিব কৈছিলে আৰু চেল্ফ ডিপেণ্ডেণ্ট হ'ব কৈছিলে আত্মনিৰ্ভৰ হ'ব কৈছিলে ঠিক আছে চ' যেতিয়া আপোনালোকে ধৰক কাৰোবাৰ পৰা ডিপেণ্ডেণ্ট নহয় তেতিয়া সেই মানুহজনৰ ভেলিউটো এনেও কমি যাব চ' সিহঁতে পিছত নিজে ইয়াত যেতিয়া জব অপৰচুনিটি নাপাব সিহঁতে নিজে আকৌ ঘূৰি গুচি যাব চ' তেনেকৈ ৰিকমেণ্ড কৰিছিলে হৰিশংকৰ ব্ৰহ্ম কমিটিয়ে ঠিক আছে চ' এইখিনি আপোনালোকৰ ইম্পৰ্টেণ্ট কমিটি এণ্ড কমিশ্যনছ আৰু এতিয়া মই ল কমিশ্যনছখিনি ইয়াত লৈ আহিছোঁ লগতে চাই লওঁ আহক ব্ৰিটিছ এৰাত যদি আপোনালোকে চায় ফাৰ্ষ্ট ল কমিশ্যন আপোনালোকক বনাইছিলে আণ্ডাৰ লৰ্ড মাকাউলে আৰু 1834 এখন এষ্টাব্লিছ হৈছিলে ফাৰ্ষ্ট ল কমিশ্যন আণ্ডাৰ দ্য চাৰ্টাৰ এক্ট অফ 1833 এতিয়া যদি চাওঁ আমি মোক ইয়াত গোটেই লিষ্টখন দি দিছোঁ আপুনি পজ কৰি পঢ়ি ল'ব পাৰে ঠিক আছে আপোনালোকৰ লেটেষ্ট কেইখনমান মই ৰিপৰ্ট লৈ আহিছোঁ আপোনালোকৰ চ' এতিয়া যোনটো লেটেষ্ট যোনখন ল কমিশ্যন হয় 22nd ল কমিশ্যন হয় আৰু তাৰ চেয়াৰমেন কোন আছিলে জাষ্টিছ ঋতুৰাজ আৱাস্থি 2020 পৰা 2023 লৈকে আছিলে তেখেত তাৰপিছত এতিয়া 23rd ল কমিশ্যন আকৌ আহিব যেতিয়া আহে আমি তেতিয়া পঢ়িম বাট এতিয়া এক্সামৰ কাৰণে নালাগে প্ৰেজেণ্ট 22ndখনে লেটেষ্ট হয় মনত ৰাখিব ঠিক আছে এতিয়া ইম্পৰ্টেণ্ট ৰিপৰ্টছখিনি মই ইয়াত লৈ আহিছোঁ আপোনালোকক চাব পাৰে ইয়াত ল কমিশ্যনৰ ৰিপৰ্টছবিলাক আপুনি আনচাৰটো ইউজ কৰিব পাৰে যেনেকৈ ইফ ইউ আৰ ৰাইটিং এন আনচাৰ ৰিলেটেড টু ইউ কেন চে লাইক wrongful prosecution or legal remedies বা miscarriage of justice লগত ৰিলেটেড চ' 277 ৰিপৰ্টত ধৰক আপোনাৰ ইয়াৰ কথা কৈছিলে ল কমিশ্যনৰ 277 ৰিপৰ্টখন আপুনি তাত ৰেফাৰ কৰিব পাৰে কোট কৰিব পাৰে তাৰপিছত যদি চাই ৰিপৰ্ট 276 যোনখন আছে ইট টকড এবাউট দ্য লিগেল ফ্ৰেমৱৰ্ক গেমলিং এণ্ড স্পৰ্টছ চ' যদি গেমলিং ইন স্পৰ্টছ বা স্পৰ্ট যদি কথা কয় ৱে ফৰৱাৰ্ডত আপুনি 276খন লিখিব পাৰে যে 276 ৰিপৰ্টত ল কমিশ্যনৰ 276 ৰিপৰ্টত কৈ থৈছিলে যে লিগেল ফ্ৰেমৱৰ্ক এটা কনষ্ট্ৰাক্ট কৰিব লাগে গভৰ্ণমেণ্টে টু লাইক প্ৰিভেণ্ট গেমলিং এণ্ড স্পৰ্টছ বেটিং ঠিক আছে তেনেকৈ কণ্টেম্প্ট অফ কোৰ্টৰ কাৰণে আনিছিলে DNA প্ৰফাইলিঙৰ কাৰণে আনিছিলে তাৰপিছত CRPC এতিয়াতো এইবিলাক ইৰেলিভেণ্টে হয় কাৰণ এতিয়া CRPC ৰিপ্লেচেই হৈ গ'ল BNS আহিছে তাৰপিছত IPC কাৰণে BNSS আহিছে ইভিডেন্স এক্টৰ কাৰণে ভাৰতীয় সাক্ষ্য সংহিতা আহিছে BSS ঠিক আছে তাৰপিছত 267 ৰিপৰ্ট আছিলে হেড স্পীচৰ লগত কিছুমান চব মনত ৰাখিব নালাগে কেইটামান ইম্পৰ্টেণ্ট কেইটা মনত ৰাখিলে হ'ল যেনেকৈ এইকেইটা মনত ৰাখিব পাৰে কৰাপশ্যন এমেণ্ডমেণ্ট বিল 2013খনৰ কাৰণে 254 আহিছিলে 254th ৰিপৰ্ট তাৰপিছত ইলেক্টৰেল ডিছকুৱালিফিকেশ্যন আপুনি মনত ৰাখিব পাৰে ৰিকমেণ্ডেশ্যনছ 244th আছিলে ঠিক আছে তাৰপিছত বাকী যদি চাই আৰু ইম্পৰ্টেণ্টখিনি মই কৈ গৈছোঁ আপোনালোকক ইয়াত মই গোটেইখিনি দি দিছোঁ যোনখিনি মই পাইছোঁ বাট চব মনত ৰাখিব নালাগে আপোনালোকে কেইখনমান স্পেচিফিক মনত ৰাখিব ইয়াত যদি চাই ইয়াত আপুনি লিখিব পাৰে এবাউট দ্য 146 ৰিপৰ্ট এখন মনত ৰাখিব পাৰে ৰিপৰ্ট অন দ্য চেল অফ উইমেন এণ্ড চিলড্ৰেন এখন মনত ৰাখিব তাৰপিছত 135th ৰিপৰ্টে আপোনাৰ উইমেন ইন কাষ্টডি কথা ৰিকমেণ্ডেশ্যনছ কৰিছিলে কিছুমান তাৰপিছত যদি চাই আৰু পুলিচ কাষ্টডি থকা কিছুমান যোনবিলাক ইঞ্জুৰিজ হয় চ' 113th ৰিপৰ্টত কিছুমান ৰিকমেণ্ডেশ্যন লাগে কি কৰিব লাগে তাৰপিছত বাকী যদি চাই আৰু উই হেভ লাইক এইটো চাব পাৰে 73rd ৰিপৰ্ট অন দ্য ক্ৰিমিনেল লায়াবিলিটি ফৰ ফেইলিয়াৰ
বাই হাজবেণ্ড টু পে মেইনটেনেন্স ঠিক আছে এইখন ইম্পৰ্টেণ্ট হয় আপোনালোকৰ তাৰপিছত আৰু বাকী যদি চাই আপোনালোকে ইয়াতো কিছুমান আছে বাট চব মনত নাৰাখিব এতিয়া মই কৈছোঁ চ' ইয়াত এইটো চাব পাৰে আপোনালোকে চাৰ্টিন ছ'চিয়েল এণ্ড ইকনমিক অফেন্সেছ যোনবিলাক IPC লগত জড়িত হয় তাত কিছুমান চেঞ্জেছ আনিবলৈ কাৰণে প্ৰপ'জেল দিছিলে ৰিকমেণ্ডেশ্যনছ দিছিলে ইন দ্য 29th ৰিপৰ্ট ঠিক আছে চ' 29th ৰিপৰ্টখন ইম্পৰ্টেণ্ট হয় বাকী যদি চাই আপোনালোকৰ আৰু ইয়াত 73rd ৰিপৰ্টখন ইম্পৰ্টেণ্ট হয় ক্ৰিমিনেল লাইবিলিটিৰ ওপৰত আপুনি লিখি থ'ব পাৰে GS2 আনচাৰ্ট এইবিলাক ইউজ কৰিব পাৰে আপোনালোকে ভাল হয় ল কমিশ্যনৰ ৰিপৰ্টছবিলাক ইউজ কৰিলে অ'কে দেন যদি চাই আৰু 113খন ইম্পৰ্টেণ্ট হয় 135খন ইম্পৰ্টেণ্ট হয় 146খন ইম্পৰ্টেণ্ট হয় আৰু এবাৰ ইয়াত তেনেকুৱা নাই যোনটো হয় মই কৈ দিছোঁ আপোনালোকক এইটো কথা লিখিব পাৰে ৰোড এক্সিডেণ্টছ যোনবিলাক আপোনালোকৰ ৰোড ৰেজ হয় তাৰ ওপৰত আপুনি লিখিব পাৰে ৰাস্তাত যেতিয়া খুন্দা লাগি যায় কাজিয়া হয় মানুহৰ কেতিয়াবা মাৰপিটো হৈ যায় মাৰিও পেলাই কাৰোবাক হয়নে চ' 234th ৰিকমেণ্ডেশ্যনছত ৰিপৰ্টত কিছুমান ল কমিশ্যনৰ ৰিকমেণ্ডেশ্যন আছে তাৰপিছত ইউ কেন ৰাইট এবাউট ইলেক্ট্ৰেল ডিছকুৱালিফিকেশ্যনৰ লগত জড়িত তাৰপিছত কৰাপশ্যনৰ লগত জড়িত 254 ৰিপৰ্টখনৰ কথা লিখিব পাৰে হেড স্পীচৰ ওপৰত এইটো ইম্পৰ্টেণ্ট হয় 267 ৰিপৰ্টখন ইম্পৰ্টেণ্ট হয় ঠিক আছে 276 ৰিপৰ্টখন ইম্পৰ্টেণ্ট হয় গেমলিং এণ্ড স্পৰ্টছ লগত জড়িত 277 ৰিপৰ্টখন ইম্পৰ্টেণ্ট হয় ঠিক আছে এইখিনি আছিলে তেন্তে আকৌ লগ পাম তেতিয়ালৈকে পঢ়ি থাকিব থেংক ইউ